সেইখন কার্যালয় প্রধান শিক্ষক কার্যালয় কোনো এল পি স্কুলত নাই। আপনি যে কিয় অহা নাই? দশটা বজা আছে, এগারোটা বজা গেছে, কি কি কারণে গেছে এগারোটা বজা? এক ঘন্টা চাউল খুব যা কালি সোমবার নাই খুব সোমবার স্কুল পরীক্ষা হয়েছে তখন কেবাদিন স্কুলত নাই জানুয়ারি জানুয়ারি ফেব্রুয়ারি খতম হব হল আজি চাউল অনা নাই তদন্ত হব লাগবে চাউল আপনি বাহিরত বিক্রি করা তেওঁলোকে বাহিরত বিক্রি করবো আপনার এফ আই আর দিমে আমি আপনি মধ্যাহ্ন ভোজন খুব নাই এগারোশো আমি এফ আই আর আমি রুজু করাম আপনার আপনার প্রেসিডেন্ট আর যে অজর পর চাউল বিরুদ্ধে আমি দিম এই ক্ষেত্রে আপনি এটা বজাত স্কুললে আজি আক মতার পাশত আহিছে আপনার কোনোদিন স্কুল আহি নাপায় আপনার দুগৰাকীকে বাইদেউ দুগৰাকী বাইদেউক যদি প্রয়োজন নাই চারিজন শিক্ষককে দিলে সরকার ইয়াত যদি প্রয়োজন নাই আপুই না থাকে বাইদেউ দুগৰাকী না থাকে এজন শিক্ষক অকল চলাব পাৰিব নি স্কুলখন ইমান কষ্ট করে মন নাই আপনি জানাব লাগছিল আপনি আপনি চাকরিদাতারে যদি আপনি চাকরি আপনার সরকারের যদি নিয়ম আপনি যত চাকরি দিব আপনি করব আপনার তো ইয়ার আপনার পাঁচ কিলোমিটার হে আপনার আমার ইয়ার লড়া গিয়ে নগাঁও চাকরি করেছে ইয়ার নগাঁও গিয়ে নগাঁও চাকরি করেছে লড়া ইয়াতে আছে চেলেং বাগানক আপনি এই পাঁচ কিলোমিটার আহিব নোৱাৰিলে হব বলে কব নাকি আরো এজন আপনার টিচার রব আপনার টিচার আরো এজন আছে এই কবাত নদী কিনারত আমগুড়ি ভাড়া ঘর লোক আহিব পারে আপনি পাঁচ কিলোমিটার ইয়ার পর আপনার ইয়ার ঘর আপনার চিনি পাও না আমি আরো একটা অভিযোগ আছে আপনি বলে আহে পাঁচটু মারে আর গুছি যায় আপনি টমটমটু খাড়া থাকে তাতে আপনি পাঁচটু দিয়ে এইটু করিবর কারণে এগারোটা আহে আর গুছি যায় আচ্ছা মই যদি অহা নাই বাকি মানুহখিনি কত থাকে আপুনি হেড হয় আপুনি আপোনাৰ হয় আপোনাৰ টিচাৰ আহিছেনে নাই মধ্যাহ্ন ভোজন হয়েছে না নাই চাউল অনা সবজি পাজি অনা দায়িত্বটা আপনার আপনি বেলেগ ঠেললে নহব আপনি তো কোনো বাইদেউ ঠেললে নহব বাইদেউসকলও ভুল আছে তেওঁলোক আহিছে এক ঘন্টা থাকি গৈছে তেওঁলোকৰ ওপৰতো বিচার লবই লাগিব সরকার যদি নলয় আমি কিন্তু ডিসির ওপর গৈ পিনে আমি ব্যবস্থা লম আমি অবস্থান ধর্মন মৰিয়নীত আচলতে শিক্ষাৰ নামত অৰাজকতাৰ সৃষ্টি হৈছে তাৰ এক জ্বলন্ত প্ৰমাণ আমি বৰ্তমান দেখাবলৈ সক্ষম হৈছোঁ যে চেলেং বাগান যি প্ৰাথমিক বিদ্যালয় সেই বিদ্যালয়খনত যি অনিয়ম সংঘটিত হৈছে অৰাজক সৃষ্টি হৈছে যিহেতু আজিৰ পৰা প্ৰাথমিক বিদ্যালয়সমূহত যি পৰীক্ষা তেনে সময়ত আচলতে সময়মতে আহি শিক্ষক উপস্থিত হোৱা নাই প্ৰধান শিক্ষক নাই ছাত্ৰ ছাত্ৰীয়ে মধ্যাহ্ন ভোজন খাবলৈ পোৱা নাই এনেধৰণৰ অনেক অভিযোগ পোৱা গৈছে চেলেং যি বাগান প্ৰাথমিক বিদ্যালয়ত কেনেধৰণৰ অনিয়ম হৈছে তোমালোকৰ ছাত্ৰ ছাত্ৰীবিলাক আজি সময়মতে বিদ্যালয়লৈ আহিছিলে শিক্ষক আহিছিল না সময়ত শিক্ষক নাই হয় শিক্ষক চাৰে নটাৰ পিছতে আহি পাইছে এজন মাত্ৰ শিক্ষক আহিছিলে নটা পোন্ধৰত আহি পোৱাত মই দেখিছোঁ ল'ৰা ছোৱালীবোৰ ঘৰলৈ ঘূৰি গ'ল আহি নটা বজি পাৰ হৈছে তেতিয়া ল'ৰা ছোৱালীখিনি ঘূৰি গুচি গ'ল যেতিয়া তেতিয়া আমি তদন্ত ল'লোঁ শিক্ষকজন বৰ্তমান প্ৰধান শিক্ষক এইমাত্ৰ আহি পাইছে এতিয়া অলমষ্ট এটা বজি পাৰ হৈ গৈছে এতিয়া বৰ্তমান প্ৰধান শিক্ষক আহি প্ৰধান শিক্ষকৰ লগত কথা পাতিম আপুনি এখন বিদ্যালয়ৰ প্ৰধান শিক্ষক আহিছোঁ কিয় কাৰণে আপোনালোকে নিমন্ত্ৰণ কৰা নাই যে মই আজি ডিব্ৰুগড়ত যাবলগীয়া আছিলে গতিকে ইয়ালৈ চাওকচোন তাত চব্জি আছে নাই কিন্তু চাউলটো অহা নাই তেতিয়া কৰিম মধ্যাহ্ন ভোজন খোৱা নাই বুলি কৈছে কৈছে কোনোবাই চব্জি চব ষ্টকত আছে চাউল যদি ষ্টক নাথাকে কৰিম মই কি চাউল কোনে দিয়া নাই কিয় চাউল পোৱা নাই চাউলো পোৱা নাই তাৰমানে তাত ষ্টক পোৱা নাই তাত চাউলৰ কাৰণে যোগাযোগ কৰিছিল কৰিছিলোঁ গৈছোঁ মই নিজেই হা
নিজে গৈছোঁ, নিজে কবৰ লৈছোঁ। গতিকে আমাক যদি ইয়ালৈকে যদি চাপ্লাই নাহে নিজে আনি খুৱাব লাগিব নেকি? আৰু আপুনি স্কুল বিদ্যালয়ত প্ৰায় উপস্থিত নাহে, আহি পিনি গুচি যায়, আৰু দেৰি দেৰিকৈ আহে, এইবিলাক অভিযোগ উত্থাপন হৈছে আপোনাৰ বিৰুদ্ধে? আচ্ছা, কোনে কৈছে বাৰু এইটো? এই কথাখিনি যদি কোনোবাই কৈছে এই মানুহখিনি মোক দেখুৱাই দিয়কচোন, কাৰণ মই মানুহখিনি এই ক্ষেত্ৰত মোৰ অকণমান গাড়ীখনৰ অসুবিধা হয়। আৰু সেই গাড়ীখনৰ অসুবিধাৰ কাৰণে আপুনি বিদ্যালয়লৈ দেৰিকৈ আহিব, আপুনি মন গ'লে আহিব, মন গ'লে ওলাই যাব লাগিলে। চাইকেলত ইয়ালৈ খোজকাঢ়ি আগত খোজকাঢ়ি আহিছিলোঁ, লাগিলে মই চাইকেলে কাইলৈ পৰা আহিম। হা, গতিকে ইমানেই ক'লোঁ। আৰু আপুনি সুৰা সেৱন কৰি আহে বুলি কৈছে বিদ্যালয়লৈ, মোক কোনে কৈছে? সেই মানুহজন এতিয়াও আপুনি সুৰা সেৱন কৰি আহিছে? নাই কৰা, মই টেবলেটেই খাই আহিছোঁ। হা, কি বেমাৰ হৈ আছে আপোনাৰ? মোৰ গোটেই না বৰ এইখিনি এনেই আছে নেকি? সেইখন জলাপুৰা, সেইখনৰ ইয়াত, হা, সেইখন বৰি। কওকচোন, লাগিলে মই স্কুলত চাকৰি নকৰোঁ মই। আচলতে এনেকুৱা ধৰণৰ এক আচলতে অৱস্থা বৰ্তমান মৰিয়নী চেলেং বাগানত এনেকুৱা ধৰণৰ অৱস্থা চলিছে, যিগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে বহুত গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে। কি ক'বা আচলতে এই দেখিছা যি শিক্ষা ব্যৱস্থাৰ অৰাজকতা এইটো মই দেখিবলৈ পোৱা গৈছে, কি ক'বা? নিশ্চয়কৈ আমি 10টা বজাত খবৰ পালোঁ যে চেলেং বাগানৰ এল পি স্কুলত প্ৰায় 9:16 এজন টিচাৰ, বাকী কেইজন দুজন বাইদেউ আপোনাৰ 9:30 আহি পাইছে বুলি কৈছে, তেওঁলোকে ভিডিঅ' ৰাখিছে। যেতিয়া আমি পাইছোঁ প্ৰায় 10:30 আহি পালোঁ, আহি দেখিছোঁ 10:30 হ'ব, 11:00 দেখিছোঁ এজন শিক্ষক আছে আৰু বাইদেউ দুগৰাকী 9:30 আহিলে আৰু 11:00 বাইদেউ দুগৰাকী ওলাই গুচি গ'ল। আমি সুধিছোঁ যে হেডমাষ্টৰ ক'ত, বোলে হেডমাষ্টৰ নাই। তাৰপিছত তেখেতক সুধিছোঁ, তেখেতে কৈছে অঁ নহয় মই অকলে ক্লাছ কৰি আছোঁ। তেখেতো আহিছে প্ৰায় 9:15 একচুৱেলি বাগিচা যিখন প্ৰাথমিক বিদ্যালয়, বাগিচা প্ৰাথমিক বিদ্যালয়ত 7:30 7:30 আৰম্ভ হ'ব লাগে, 12:30 ছুটি হ'ব লাগে। তেখেত এতিয়া দেৰিকৈ অহাৰ কাৰণে, এতিয়া তেখেত নিজেও কৈছে যে মই 9:30 পাছত পৰীক্ষা আৰম্ভ কৰাৰ কাৰণে আমি দেৰিকৈ 1:00 ছুটি দিম। তাৰমানে লগতে আমিতো খবৰ লৈছোঁ মধ্যাহ্ন ভোজন বেলেগ বিদ্যালয়ত আমি দেখিছোঁ খুৱাইছে, ইয়াত মধ্যাহ্ন ভোজন নাই খোৱা। এতিয়া তেখেতলোকে কৈছে আমি ভিতৰত গৈ দেখিছোঁ আলু কেইটামান আৰু মূলা বগা মূলা তেওঁ ৰখা আছে কেইটামান আছে, আৰু তেওঁলোকৰ বেলেগ একো নাই। তেখেতে এতিয়া শিক্ষকে কৈছে যে আমি খাদ্যৰ সামগ্ৰী চব আছে, চাউল নাই। এই চাউল নাই, ঠিকে আছে, আমি এইটো তদন্ত কৰিম। তেখেতৰ মুখেৰে আপোনাৰ ৰেকৰ্ডিং হৈছে চাউল নাই, কিহৰ কাৰণে চাউলটো ইয়াত নাপালে, কোনজনৰ এওঁলোকৰ কাৰ মিলা ভকতৰ কাৰণে চাউলটো ক'ত বাহিৰত বিক্ৰী হয়, এইটো আমি আজি কিন্তু সন্দেহ হৈছে। গতিকে এনেকুৱা কাৰণে যিটো খাদ্যৰ যিটো বাকী খৰচা যিটো, সেইটো ক'ত যাব? আৰু তেওঁলোকৰ এতিয়া আগতো গম পাইছোঁ যে যিটো মেনেজিং কমিটি থাকে, মেনেজিং কমিটিবোৰৰ প্ৰেচিডেণ্ট আজিলৈকে এপ্ৰুভেলেই নাহে 2-3 বছৰ, কেনেকৈ বিদ্যালয়খন চলাই আছে, অৰাজকতা একেবাৰে। শিক্ষকজনক মই যোৱা বছৰ লগ কৰিবলৈ 1 সপ্তাহ কণ্টিনিউ আহিলোঁ, এটাই কথা আহিলে গম পাওঁ যে ছাৰ বোলে অফিচ গৈছে। তো মই এটা সন্দেহ হ'লে 1 সপ্তাহ ছাৰজন অফিচ গৈছে। আজি যেতিয়া আমি 11:00 ছাৰলৈ ফোন কৰিলোঁ, মোৰ ৰেকৰ্ডিং আছে, ছাৰ আপুনি ক'ত আছে, বোলে মই ডিব্ৰুগড়ত আছোঁ ক'লে। এখেতে কৈছে মোৰ ৰেকৰ্ডিং আছে, এখেতে কৈছে মই ডিব্ৰুগড়ত আছোঁ। আৰু ডিব্ৰুগড় মই ক'লে কেলে, মই বোলে মই কিবা কাৰণত আহিছোঁ ডিব্ৰুগড়, মই আপুনি আহিব লাগিব, মই যাব নোৱাৰিম, নহয় মই ডিব্ৰুগড়ত আছোঁ, মই কেনেকৈ যাম? সেইটো সময়তে গৰুৱে বাঁহ কৰিলে। মই তেখেতক ক'লোঁ আপুনি গৰু বাঁহ কৰিছে কেনেকৈ? তেখেতে কৈছে মিছা কৈছিলে, মিছা কথা কৈছে। তেখেতে ঘৰতে, তেখেতক ক'লোঁ আপুনি আহিব লাগিব। আমি ধমক লগাৰ লগে লগে তেখেতে এটা মানে 11:30 ধমক দিছোঁ, 1.5 ঘণ্টাৰ ভিতৰত তেখেতে হাজিৰ হৈছে। তেখেতে আহি পালে ডিব্ৰুগড়ৰ পৰা কেনেকৈ আহি পালে? মিছা কথা, আপুনি মিছা কথা, আপুনি মিছা কথা, মিছা কথাই আপুনি বিদ্যালয় চলাই আছে নেকি? মই যাব বিচাৰিছিলোঁ তালৈকে। আপোনাৰ নামটো কি? মই তৰুণ পাওগাম। তৰুণ পাওগাম, ইয়াৰ পৰা মোক সকলো সমাজে আছে, মোক ইয়াৰ পৰা কেদি উলিয়াই দিয়ক, মোৰ কোনো ডাঙৰ কথা। দায়িত্ব ভাল, আপুনি দায়িত্ব ভালে পালন কৰিব পৰা নাই? দায়িত্বটো গোটেই সকলো পালন কৰিছোঁ, যিখিনি দায়িত্ব পালন কৰিব লাগে সম্পূৰ্ণ দায়িত্ব যিজন মানুহে ল'ব সম্পূৰ্ণ মানুহক মই দি থৈ যাম। নিশ্চয়কৈ এইটো সময়ত দেখিছে আচলতে যে চাউল তেখেতে আনিব নাযায়, এতিয়া যোৱা মাহৰ সম্ভৱ চাউল অনা নাই, এতিয়া চাউল আনিব নাযায় কাৰণ চাউল ষ্টক আছে বুলি কৈছে, এতিয়া আমি খবৰ লৈছোঁ চাউল। নিশ্চয়কৈ অতি গুৰুত্বপূৰ্ণ কথা, প্ৰধান শিক্ষকৰ অকমান্যতাৰ কাৰণে, প্ৰধান শিক্ষকৰ আচলতে যি আচলতে এটা লজ্জাজনক বিষয় যিহেতু প্ৰধান শিক্ষকৰ দায়িত্ব, সেই চাউল আনিব, আপুনি চাউল আনিবলৈ কিয় নাযায়? আচ্ছা, কি গাড়ীখন নিজেই ব্যৱহাৰ কৰি যাব লাগিব নেকি? সেইটো পৰিচালনা সমিতিয়ে কিন্তু সেইটো ক্ষেত্ৰত আলোচনা কৰিব লাগিব যে আমি গাড়ীখন আমি দিম, কিন্তু চাউল কিন্তু আমি লৈ আনিম। কিন্তু এই ছাত্ৰ ছাত্ৰীসকল কিন্তু আপুনি অধিকাৰৰ পৰা বঞ্চিত কৰিছে, যিহেতু তেওঁলোকৰ মধ্যাহ্ন ভোজন খোৱাটো তেওঁলোকৰ অধিকাৰ, শিক্ষাৰ অধিকাৰ ৰূপে তেওঁলোকৰ মৌলিক অধিকাৰ হিচাপে তেওঁলোকক দিছে, কিন্তু আপুনি সেইটোৰ পৰা তেওঁলোকক বঞ্চিত কৰিছে, যাকে আপুনি দুখ নিদিয়ক, কিন্তু বঞ্চিত কৰিছে আপুনি। বঞ্চিত নহোৱাৰ কাৰণেহে হৈছে, গতিকে কি যিটো বঞ্চিত হৈছে ময়ে কৰিছোঁ।
নিশ্চয়কৈ আৰু আছে, মই স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম। তোমালোকে তোমালোকক ভাত দিয়া নাই খাবলৈ, দিয়া নাই তোমালোকক ভাত খাবলৈ? নাই দিয়া। কিমান দিন হ'ল নিদিয়া, মানে সদায় নিদিয়ে নেকি? নাই দিয়ে। কেতিয়াবা কেতিয়াবা দিয়ে। কি কি দিয়ে লগত? কি কি চব্জি দিয়ে? দাইল দিয়ে নাই? দাইল দিয়ে। কণী দিয়ে নাই? কণী দিয়ে। আজি দিছে নাই? আজি নাই দিয়ে। আজি নাই দিয়ে। কালি কালি দিছে নাই? ভাত খাওয়া নাই? তোমালোকে খোৱা নাই ভাত? খোৱা। আজি খুৱাইছা নাই? আজি নাই দিয়া? নাই দিয়া। আজি খাবলৈ? নাই দিয়া খাবলৈ। আৰু এইসকল চব কণ কণ আচলতে যি শিক্ষাৰ্থী, যিসকল কণ কণ শিক্ষাৰ্থীৰ মাক দেউতাকে পুৱা কামলৈ ওলাই যায় আৰু সেইবাবে সেই বঞ্চিত হোৱা ছাত্ৰ ছাত্ৰীসকলক চৰকাৰে এটা সুবিধা দিছে যে তেওঁলোকে যাতে শিক্ষাৰ লগতে তেওঁলোকে ভাতমুঠি খাবলৈ অন্তত পায়, আৰু সেইবাবে সেই শিক্ষাৰ অধিকাৰ, সেই যিখিনি অধিকাৰ তেওঁলোকৰ খোৱাৰ অধিকাৰ, শিক্ষাৰ অধিকাৰৰ পৰা এইজন যিজন শিক্ষক, সেইজন শিক্ষকে কিন্তু বঞ্চিত কৰি ৰাখিছে। তেওঁ যি অকমান্যতাৰ কাৰণে কিন্তু এইসকল কণ কণ শিক্ষাৰ্থী আজি বঞ্চিত হ'বলগীয়া হৈছে। পৰীক্ষা তেওঁলোকে যে আচলতে যি 9 বজাৰ পৰা পৰীক্ষা আৰম্ভ হ'ব লাগে তাৰ পৰাও তেওঁলোকে আজি বঞ্চিত হ'বলগীয়া হৈছে। আচলতে এক সম্পূৰ্ণ অৰাজক বৰ্তমান চলি আছে এইখন চেলেং বাগিচা, চেলেং বাগান প্ৰাথমিক বিদ্যালয়ত। আৰু ইতিমধ্যে ইয়াত অভিভাৱকসকল উপস্থিত হৈছে, আচ্ছা আহি উপস্থিত হৈছে, ইয়াক লৈ আচলতে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। কেনেধৰণে আচলতে এই বিদ্যালয়খন আৰু প্ৰধান শিক্ষকৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে শিক্ষা বিভাগে, সি অতিকৈ লক্ষণীয় হ'ব।